হয় বাইদেউ, আমাৰ আজি এই বিশেষ দিনটোলৈ আপোনাক স্বাগতম জনাইছোঁ। যিহেতুকে দা নিউজ প্লাছে তিনিটা বছৰ অতিক্ৰম কৰিলে আৰু আমাৰ যিসকল অনুৰাগী আছে, এই অনুৰাগীসকলক আপুনি এই মুহূৰ্তত কি ক'ব বিচাৰিব? ভাল পাইছোঁ যে এটা ভাল শুভেচ্ছাৰে মই তেওঁলোকক উদগনি জনাইছোঁ যে নতুন প্ৰজন্মও আছে আৰু বুঢ়াই হেঁচুকিলেহে গম পাই যায়। গতিকে ইয়াত আমাৰ নিচিনা বৃদ্ধাসকলো আছোঁ, এতিয়া ভাল কামত সদায় আছোঁ আৰু এই অনুষ্ঠানটোৰ প্ৰতি মই সহৃদয়তা আৰু সন্মানসূচক শুভেচ্ছা জনাইছোঁ। ভাল হওক শুভেচ্ছা জনালোঁ সেইটো কাৰণেই যে আগলৈকো যাতে একোটা একোটা অনুষ্ঠান এনেকৈ গঢ়ি উঠে, তাৰপিছত কি হয় এইটো মৰহি যায়, সেইটো হ'ব নোৱাৰিলে এই গতিটো সদায় থাকিব লাগে। যিটো এই গতিটো থাকিলে ভাল, তেতিয়া পিছলৈ চাব নালাগে, কিন্তু গতিটো যাতে উৎসাহমূলক হয় আৰু পবিত্ৰ মনৰ হয়। ধন্যবাদ থাকিলে বাইদেউ। হয় বাইদেউ, আমাৰ আজি এই বিশেষ দিনটোলৈ আপোনাক স্বাগতম জনাইছোঁ। যিহেতুকে দা নিউজ প্লাছে তিনিটা বছৰ অতিক্ৰম কৰিলে আৰু আমাৰ যিসকল অনুৰাগী আছে, এই অনুৰাগীসকলক আপুনি এই মুহূৰ্তত কি ক'ব বিচাৰিব? ভাল পাইছোঁ যে এটা ভাল শুভেচ্ছাৰে মই তেওঁলোকক উদগনি জনাইছোঁ যে নতুন প্ৰজন্মও আছে আৰু বুঢ়াই হেঁচুকিলেহে গম পাই যায়। গতিকে ইয়াত আমাৰ নিচিনা বৃদ্ধাসকলো আছোঁ, এতিয়া ভাল কামত সদায় আছোঁ আৰু এই অনুষ্ঠানটোৰ প্ৰতি মই সহৃদয়তা আৰু সন্মানসূচক শুভেচ্ছা জনাইছোঁ। ভাল হওক শুভেচ্ছা জনালোঁ সেইটো কাৰণেই যে আগলৈকো যাতে একোটা একোটা অনুষ্ঠান এনেকৈ গঢ়ি উঠে, তাৰপিছত কি হয় এইটো মৰহি যায়, সেইটো হ'ব নোৱাৰিলে এই গতিটো সদায় থাকিব লাগে। যিটো এই গতিটো থাকিলে ভাল, তেতিয়া পিছলৈ চাব নালাগে, কিন্তু গতিটো যাতে উৎসাহমূলক হয় আৰু পবিত্ৰ মনৰ হয়। ধন্যবাদ থাকিলে বাইদেউ। হয় বাইদেউ, আমাৰ আজি এই বিশেষ দিনটোলৈ আপোনাক স্বাগতম জনাইছোঁ। যিহেতুকে দা নিউজ প্লাছে তিনিটা বছৰ অতিক্ৰম কৰিলে আৰু আমাৰ যিসকল অনুৰাগী আছে, এই অনুৰাগীসকলক আপুনি এই মুহূৰ্তত কি ক'ব বিচাৰিব? ভাল পাইছোঁ যে এটা ভাল শুভেচ্ছাৰে মই তেওঁলোকক উদগনি জনাইছোঁ যে নতুন প্ৰজন্মও আছে আৰু বুঢ়াই হেঁচুকিলেহে গম পাই যায়। গতিকে ইয়াত আমাৰ নিচিনা বৃদ্ধাসকলো আছোঁ, এতিয়া ভাল কামত সদায় আছোঁ আৰু এই অনুষ্ঠানটোৰ প্ৰতি মই সহৃদয়তা আৰু সন্মানসূচক শুভেচ্ছা জনাইছোঁ। ভাল হওক শুভেচ্ছা জনালোঁ সেইটো কাৰণেই যে আগলৈকো যাতে একোটা একোটা অনুষ্ঠান এনেকৈ গঢ়ি উঠে, তাৰপিছত কি হয় এইটো মৰহি যায়, সেইটো হ'ব নোৱাৰিলে এই গতিটো সদায় থাকিব লাগে। যিটো এই গতিটো থাকিলে ভাল, তেতিয়া পিছলৈ চাব নালাগে, কিন্তু গতিটো যাতে উৎসাহমূলক হয় আৰু পবিত্ৰ মনৰ হয়। ধন্যবাদ থাকিলে বাইদেউ।